কংক্রিটৰ মহানগৰীত ভেলাঘৰ। আপুনিও ভেলাঘৰ সাজিব বিচাৰে নেকি? যদি বিচাৰে তেন্তে আপোনাৰো আশা পূৰ্ণ হ'ব। কংক্রিটৰ মহানগৰীৰ মাজত আপোনাৰো জানো এটা ভেলাঘৰ বা মেজিঘৰ জ্বলাবলৈ মন নাযায়। সন্মুখত ভোগালী বিহু আৰু কেইজনমান যুৱকে মিলি এবাৰ তৈয়াৰ কৰি তুলিছে কংক্রিটৰ মহানগৰীৰ মাজত মেজিঘৰ আৰু ভেলাঘৰ। পদূলিমুখত হেঁপাহৰ ভোগালী বিহু, গাঁৱে ভূঞে ভেলাঘৰ মেজি সজাত ব্যস্ত অসমীয়া। হাঁহে মাহে এসাঁজ খোৱাৰ বাবে সাজু হৈ উঠিছে ৰাজ্যবাসী। বিহু বুলি মহানগৰীৰ একাংশ লোক যাব গাঁৱলৈ, কিন্তু নোযোৱাসকলেও এইবাৰ মহানগৰীত থাকিয়েই ভেলাঘৰ অথবা মেজি জ্বলোৱাৰ পৰিৱেশ উপভোগ কৰিব পাৰিব। বিহুৰ সময়ত এইবাৰ মহানগৰীত থাকিলেও চিন্তা নাই আপোনাৰ। বিহুৰ দিনা পুৱাই মেজিৰ জুইৰ উত্তাপ লৈ সেৱা কৰিব পাৰিব আপুনিও। কেইজনমান উদ্যমী যুৱকৰ প্ৰচেষ্টাই আপোনাৰ সেই আশা পূৰ্ণ কৰিব। কভিডৰ মাজতে নলবাৰীৰ পৰা অহা এই কেইজন যুৱকে আপোনাৰ ঘৰতে সাজি থৈ যাব মেজি অথবা ভেলাঘৰ। গাঁৱৰ পৰা অনা খেৰ বাঁহেৰে আটক ধুনীয়াকৈ আপোনাৰ বাবে সাজি উলিওৱা হ'ব মেজি। এসময়ত থিয়েটাৰ জগতৰ লগত জড়িত থকা শিল্পী ৰূপেন লহকৰ আৰু হীৰক কলিতাৰ প্ৰবল ইচ্ছাই মহানগৰবাসীলৈ লৈ আহিছে এক আশাৰ বতৰা। কওঁ যে এইটো ব্যৱসায় নহয়। একচুৱেলি আমি দুজন ভ্ৰাম্যমান থিয়েটাৰত থকা ল'ৰা ৰূপেন লহকৰ আৰু মই, আমি এটা পৰিকল্পনা কৰিছিলোঁ যোৱা বছৰ যে আমি গুৱাহাটী মহানগৰীৰ মানুহখিনিয়ে যিহেতু মেজি আৰু ভেলাঘৰ যিটো বিহুৰ যিটো আনন্দ, সেই আনন্দখিনি বিচাৰে কিন্তু কৰি দিয়া মানুহ নাই, সেইখিনি কৰি দিয়া মানুহ নাই। আৰু আমি যোৱা বছৰেই ঠিয়াং কৰিছিলোঁ, কামখিনি আৰম্ভ কৰিছিলোঁ। এইটো আমাৰ দ্বিতীয় বৰ্ষ। যোৱা বছৰৰ বিগত বৰ্ষৰ যিটো অভূতপূৰ্ব সাফল্যৰ পিছত আজি মহানগৰীত আমি মোগল টেহচিনত কাম কৰি আছোঁ গণেশগুৰিত দ্বিতীয় দিনৰ বাবে। খুব ভাল লাগিছে ৰাইজৰ সঁহাৰি ৰেছপঞ্চ। যোৱা পৰহিৰ পৰা আমাৰ কাম হৈছে নলবাৰীত। আমি বৰভাগত গোটেই কামখিনি ৰেডি কৰিছোঁ। এতিয়ালৈকে বৰ্তমান আমাৰ 20টামান কাম বুক হৈছে গুৱাহাটী মহানগৰীত। আমি এতিয়া সময় আছে আমাৰ চাৰিদিন হাতত। 12 তাৰিখে আমি কামখিনি কমপ্লিট কৰিব লাগিব। 12 তাৰিখৰ আগত আমি গোটেই কামখিনি কমপ্লিট কৰিম। এতিয়া আজিৰ পৰা আমি গুৱাহাটীত সোমাইছোঁ আৰু যিসকলে আমাক ফোন কৰা নাই বা যোগাযোগ কৰা নাই আমাক যোগাযোগ কৰক, আৰু এই নিউজৰ জৰিয়তে আমাৰ নাম্বাৰ পাব গোটেই অসমবাসী ৰাইজে, আৰু আমাক যোগাযোগ কৰক, আমি কামখিনি ধুনীয়াকৈ কৰিম। ইয়াৰ পৰা গোটেইখিনি লৈ অহা হৈছে। বাঁহৰ পৰা খৰি আনিছোঁ, খেৰ আনিছোঁ, চাংখেৰ আনিছোঁ, কামি গোটেইখিনি আমি বনাই আনিছোঁ ঘৰত। ইয়াত জাষ্ট আমি ফ্ৰেম হেৰি কৰি আমি ৰেডি কৰিছোঁ বস্তু। নতুন SOP অনুসৰি এইবাৰ পাতিব লাগিব ভোগালী বিহু। তাৰ মাজতে এইকেইজন কৰ্মমুখী অসমীয়া যুৱকে কভিড সৃষ্ট পৰিৱেশৰ মাজতে মহানগৰবাসীলৈ কঢ়িয়াই আনিছে সুখৰ বতৰা। ভিডিঅ' জাৰ্ণেলিষ্ট দীপকৰ সহযোগত পাৰ্থপ্ৰতিম বৰাৰ ৰিপৰ্ট, নিউজ টাইম অসম।